হেল্ল' বন্ধুসকল, আজিৰ এই নতুন ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। পৃথিৱীত বহুত ঠাইত কিছুমান আমি দেখা পাই থকা জীৱৰ কিছুমান এনেকুৱা প্ৰজাতি পোৱা যায় যিবোৰৰ বিষয়ে আজিৰ এই নতুন ভিডিঅ'টোত আলোচনা কৰিম। বহুতো ইণ্টাৰেষ্টিং ভিডিঅ'ৰ বাবে চেনেলটোৰ বাবে সহায় কৰিব, যাতে সদায় আপোনালোকৰ ওচৰত বহুতো জ্ঞানৰ ভিডিঅ' আনি থাকিব পাৰোঁ। চ' দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ, বলক। আপুনি নিশ্চয় টিভিত নাইবা বেলেগত ডলফিন দেখিছে, কিন্তু আপুনি জানেনে পৃথিৱীত গোলপীয়া ডলফিনো আছে যি কেৱল এমেজনৰ জংগলৰ নদীতহে পোৱা যায়। এই ডলফিনবিধক বটৌ ডলফিন বুলিও কোৱা হয়। ইয়াৰ ওজন প্ৰায় 350 পাউণ্ডলৈ হয় আৰু এই ডলফিনবিধ সাধাৰণ ডলফিনতকৈ বহুতো দীঘল হয় আৰু এই ডলফিনবিধ সদায় দল বান্ধি থাকে। আপুনি কেতিয়াবা বাঘ আৰু সিংহৰ মিশ্ৰণ থকা জন্তুবিধৰ নাম শুনিছেনে? এই জন্তুবিধৰ নাম হৈছে লাইগাৰ। এই জন্তুবিধ মতা সিংহ আৰু মাইকী বাঘৰ মিশ্ৰণৰ হাইব্ৰিড হয়। পৃথিৱীত কেৱল এতিয়া এই জন্তুবিধ 100টামানহে আছে, যাৰ 30টা USAত আৰু 20টা চাইনাত আৰু কিছুমান ছাউথ কোৰিয়া, জাৰ্মেনী, ৰাছিয়া আৰু ছাউথ আফ্ৰিকাত পোৱা যায়। শিয়ালৰ এটা প্ৰজাতি হৈছে ফেনেক ফক্স। এই শিয়ালবিধ বহুতো সৰু হয় আৰু ইয়াক চাহাৰা মৰুভূমিত আৰু চিনাই পেনিনচুলাতহে পোৱা যায়। এই শিয়ালবিধৰ আকাৰ বহুতো সৰু হ'লেও ইয়াৰ কাণখন বহুতো ডাঙৰ হয়। এই শিয়ালবিধৰ হাইট মাত্ৰ 20 চেণ্টিমিটাৰলৈহে হয় আৰু ইয়াৰ ওজন কেৱল 1-1.5 কেজিলৈ হয় আৰু এই শিয়ালবিধক দেখাত বহুতো ভাল লাগে। অকাপি নামৰ জন্তুবিধ জিৰাফ আৰু জেব্ৰাৰ এবিধ মিশ্ৰণ হয়। এইবিধ জন্তু দেখাত প্ৰায়খিনি জেব্ৰাৰ নিচিনা হয়। এইবিধ জন্তু আফ্ৰিকাত পোৱা যায়, যাৰ হাইট হৈছে প্ৰায় 2 মিটাৰ আৰু ওজন 200-300 কেজি হয়। ইয়াক জেব্ৰা জিৰাফ বুলিও কোৱা হয়। আপুনি সাপৰ বিভিন্ন প্ৰজাতিৰ বিষয়ে নিশ্চয় গম পায়। তাৰে কিছুমানে কামুৰিলে বিষৰ বাবে মানুহজনৰ মৃত্যু হয় আৰু কিছুমানৰ বিষ নাথাকে, কিন্তু যিয়ে নহওক সাপ দেখিলে সকলোৰে ভয় লাগে। আজি ইৰাণত পোৱা এবিধ এনেকুৱা সাপৰ বিষয়ে ক'ম যিবিধক স্পাইডাৰ টেইল ভাইপাৰ বুলি কোৱা হয়। সাধাৰণতে ইয়াক মৰুভূমিত পায়। ইয়াৰ নেজডালত মকৰা নিচিনা এটা আকৃতি থাকে যিয়ে সাপডালৰ চিকাৰ কৰোঁতে বহুতো সহায় কৰে। সাপডালে ধূলিৰ তলত লুকাই নেজডাল বাহিৰত উলিয়াই থৈ দিয়ে, যাৰ ফলত বহুতো জন্তুৱে পোক বুলি নেজডালৰ ওচৰত যায়। তেতিয়াই সেই সাপডালে লগালগ সেই জন্তুটোৰ চিকাৰ কৰে। এছিয়াৰ বহুতো পাহাৰীয়া ঠাইত পোৱা মার্খৰ গোট হৈছে এটা ছাগলীৰ প্ৰজাতি। এই প্ৰজাতিটো প্ৰায় 6 ফুটলৈ দীঘল হয় আৰু ইয়াৰ আটাইতকৈ আশ্চৰ্যজনক অংশ হৈছে ইয়াৰ শিংটো। এই ছাগলীবিধৰ শিংটো প্ৰায় 5 ফুটলৈ দীঘল হয়, কিন্তু এই ছাগলীবিধৰ মাইকী প্ৰজাতিটোৰ শিংবোৰ কেৱল 10 ইঞ্চহে দীঘল হয়। আপুনি টিভিত নাইবা বেলেগত পাণ্ডা নিশ্চয় দেখিছে। পাণ্ডাৰ বহুত প্ৰজাতি চাইনাত পোৱা যায়। চাইনাত পাণ্ডাৰ এনেকুৱা এটা প্ৰজাতি পোৱা যায় যাৰ বিষয়ে হয়তো আপোনালোকে জনা নাছিল। এই প্ৰজাতিটো হৈছে ৰেড পাণ্ডা। এই পাণ্ডাবিধ কেৱল 58 চেণ্টিমিটাৰহে হয়। ইয়াৰ ওজন 3 কেজিৰ পৰা 6 কেজিলৈ হয় আৰু এই ৰেড পাণ্ডা গোটেই পৃথিৱীত কেৱল এতিয়া মাত্ৰ 10,000টাহে আছে। আপুনি গাহৰিৰ বহুতো প্ৰজাতি নিশ্চয় দেখিছে, কিন্তু কেতিয়াবা এনেকুৱা গাহৰি দেখিছেনে যাৰ গাটোত গোটেই ছাগলীৰ নিচিনা নোমেৰে ঢাকা? এই গাহৰিবিধ হাংগাৰীত পোৱা যায়। এই গাহৰিবিধৰ সংখ্যা 1990 চনত কমি মাত্ৰ 200টা হৈছিল আৰু এই গাহৰিবিধ বিলুপ্ত হ'ব ধৰিছিল। বাদুলিৰ এই প্ৰজাতিবিধ পশ্চিম আফ্ৰিকাত পোৱা যায়। ইয়াৰ মূৰৰ আকৃতি হিচাপে ইয়াৰ নাম হেমাৰ হেড বেট পৰে। সাধাৰণতে এই বাদুলিবিধে ফল মূল আদি খায়, কিন্তু অইন বাদুলিৰ নিচিনা এই বাদুলিবিধেও ভাইৰাছ কেৰি কৰি ফুৰে, যিবোৰ বহুতো ভয় লগা ভাইৰাছ হ'ব পাৰে। ইয়াৰ ওজন প্ৰায় 330 গ্ৰাম হয় আৰু প্ৰায় ই 23 চেণ্টিমিটাৰ ডাঙৰ হয়। আপোনালোকে বিভিন্ন প্ৰজাতিৰ বান্দৰ নিশ্চয় দেখিছে, কিন্তু আপোনালোকে কেতিয়াবা আটাইতকৈ সৰু প্ৰজাতিৰ বান্দৰবিধ দেখিছেনে? এই প্ৰজাতিটোক বান্দৰৰ পিগমি মাৰ্মচেটছ বুলি কোৱা হয়।
যি কেৱল এমেজনৰ জংগলতহে পোৱা যায়। এইটো এমেজনত নহয়, এইখন এমেজনতহে পোৱা যায়। আৰু এই বান্দৰবিধৰ ওজন মাত্ৰ 100 গ্ৰাম হয়, যি এটা আপেলতকৈও কম হয়। আপুনি কমেণ্ট কৰি জনাবচোন এই বান্দৰবিধক আপুনি চাব বিচাৰেনে। হেল্ল' বন্ধুসকল, আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল, আপোনালোকৰ কোনবিধ জন্তু বেছি ভাল লাগিল কমেণ্ট কৰি জনাব। বহুতো ইণ্টাৰেষ্টিং ভিডিঅ'ৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব।